Methods of teaching. In teaching, method refers to the regular ways or orderly procedure employed by the teacher in guiding the pupils in order to accomplish the act of teaching. শিক্ষাদান কাৰ্য সমাপন কৰিবলৈ যাওঁতে শিক্ষকে কেতবোৰ পদ্ধতি অনুসৰণ কৰিব লাগে. Method refers to formal structure of the sequence of acts commonly denoted by instruction. গতিকে শিক্ষা প্ৰদান কৰাৰ ক্ষেত্ৰত কিছুমান আমি মেথড দেখিবলৈ পাওঁ. গতিকে সেই মেথডসমূহ আমি আজি ডিছকাছ কৰিম. নাম্বাৰ 1 লেকচাৰ মেথড. লেকচাৰ মেথড অসমীয়াত কোৱা হয় বক্তৃতা পদ্ধতি. এই লেকচাৰ মেথডটো আগবঢ়াইছিলে প্লেটোৱে. লেকচাৰ মেথডক চক এণ্ড টক মেথড বুলিও কোৱা হয়. ই হৈছে এক প্ৰকাৰৰ ট্ৰেডিশ্যনেল মেথড অফ টিচিং. টিচাৰ প্লেইজ এ মেজৰ ৰোল. ইয়াত শিক্ষকে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে. ৱেৰ ইজ লাৰ্ণাৰ্ছ হেভ মাইনৰ ৰোল অৰ ন' ৰোল টু প্লে. আৰু য'ত শিক্ষাৰ্থীসকলৰ বিশেষ ৰোল নাথাকে বা খুব কম পৰিমাণে ইয়াত তেওঁলোকৰ ভূমিকা থাকে. ইউজফুল ফৰ হায়াৰ ক্লাছ ৱেৰ চিলেবাছ ইজ ভাষ্ট. বিশেষকৈ উচ্চ শিক্ষাৰ ক্ষেত্ৰত লেকচাৰ মেথড তথা বক্তৃতা পদ্ধতি ব্যৱহাৰ কৰা হয়. আৰু ই হৈছে শিক্ষক কেন্দ্ৰিক পদ্ধতি অৰ্থাৎ টিচাৰ চেণ্টাৰ্ড মেথড. দ্বিতীয়টো মেথড হৈছে ডেমনষ্ট্ৰেশ্যন মেথড অৰ্থাৎ প্ৰদৰ্শন মেথড. ইয়াত দিছ ইজ ভেৰি কমন মেথড ইউজড ইন ছায়েন্স এণ্ড মেথমেটিক্স টিচিং. বিশেষকৈ বিজ্ঞান আৰু অংক শিকোৱাৰ ক্ষেত্ৰত এই ডেমনষ্ট্ৰেশ্যন মেথড প্ৰয়োগ কৰা হয়. The word demonstration means to give demos or to perform the particular activity or concept. It is a method of presentation of skill which shows how a particular procedure is performed. Demonstration methodত বিশেষকৈ শিক্ষকে পাৰফৰ্ম কৰি দেখুৱায় বা ডেম'জ তেওঁলোকৰ সন্মুখত প্ৰদৰ্শন কৰে. ইয়াত ছাত্ৰ ছাত্ৰীসকলে শিক্ষকে কি প্ৰচিডিঅ'ৰ প্ৰয়োগ কৰিছে বা শিক্ষকে কিদৰে ডেমনষ্ট্ৰেট কৰিছে সেয়া তেওঁলোকে পুংখানুপুংখভাৱে পৰ্যবেক্ষণ কৰে. টু টাৰ্মছ ডেট আৰ ইউজড ইণ্টাৰচেঞ্জেবলি উইথ ডেমনষ্ট্ৰেশ্যন. ডেমনষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত দুটা টাৰ্ম খুবেই ব্যৱহাৰ হয়. সেয়া হৈছে মডেলিং আৰু দ্বিতীয়টো হৈছে অবজাৰভেশ্যন লাৰ্ণিং. অৰ্থাৎ বিশেষকৈ ইয়াত মডেল বনাই দেখুওৱা হয় বা প্ৰদৰ্শন কৰা হয় আৰু শিক্ষাৰ্থীসকলে ইয়াত অবজাৰভেশ্যন কৰে. It is also called the teacher-centered method because students don't get the opportunity to do activities by themselves. ইয়াকো শিক্ষক কেন্দ্ৰিক পদ্ধতি বুলি কোৱা হয়. বিশেষকৈ ইয়াত শিক্ষকেই সকলো ধৰণৰ ডেমনষ্ট্ৰেশ্যন কৰি দেখুৱায়. গতিকে ছাত্ৰ ছাত্ৰীসকলে ইয়াত অংশগ্ৰহণৰ সুবিধা নাপায়. গতিকে ই হৈছে এক প্ৰকাৰৰ শিক্ষক কেন্দ্ৰিক মেথড. তৃতীয়টো মেথড হৈছে হিউৰিষ্টিক মেথড অৰ ডিস্কভাৰী মেথড আৰু যাক অসমীয়াত কোৱা হয় আৱিষ্কাৰ পদ্ধতি. হেনৰি এডৱাৰ্ড আৰ্মষ্ট্ৰং হু ইন্ট্ৰডিউচড দিছ মেথড. আৰু এইগৰাকী ব্যক্তিয়ে এই হিউৰিষ্টিক মেথড বা ডিস্কভাৰী মেথড উদ্ভাৱন কৰিছিল. একৰ্ডিং টু প্ৰফেচাৰ আৰ্মষ্ট্ৰং, তেখেতৰ মতে দ্য চ'ল অফ দ্য লাৰ্ণিং অফ ছায়েন্স ইজ এক্সপ্লৰেশ্যন. দ্য লাৰ্ণাৰ শুড এক্সপ্ল'ৰ দ্য ফেক্টছ এণ্ড প্ৰিন্সিপলছ দেমছেলভছ. ইয়াত কৈছে যে শিক্ষাৰ্থীসকলে বিশেষকৈ তেওঁলোকে নিজেই জ্ঞান আহৰণৰ কাৰণে এক্সপ্ল'ৰ কৰিব লাগে. আৰু এই পদ্ধতিত শিক্ষাৰ্থীসকলক পূৰ্ণ স্বাধীনতা প্ৰদান কৰা হয়. দ্য টাৰ্ম হিউৰিষ্টিক মিনছ ফাইণ্ডিং থ্ৰু এক্সপিৰিয়েঞ্চ. হিউৰিষ্টিকৰ অৰ্থ হৈছে ফাইণ্ডিং থ্ৰু এক্সপিৰিয়েঞ্চ. এক্সপিৰিয়েঞ্চৰ যোগেদি বিচাৰি উলিওৱা, অভিজ্ঞতাৰ যোগেদি ফাইণ্ড আউট কৰা. By this method, the learner reaches the solution and learn from it. আৰু এই পদ্ধতিৰ দ্বাৰা শিক্ষাৰ্থীসকলে ইয়াৰ চলিউশ্যনত তেওঁলোকে উপস্থিত হয় আৰু ইয়াৰ পৰা তেওঁলোকে নিজেই শিকিব পাৰে. By this method helps in the development of scientific attitude, self-confidence, originality, independence of judgment and thinking power in learner to make him an ever successful. আৰু এই পদ্ধতিয়ে বিশেষকৈ শিশুসকলৰ বা ছাত্ৰ ছাত্ৰীসকলৰ
scientific attitude, self-confidence, independence of judgment, চিন্তাধাৰণাৰ বিকাশ এইবোৰ বিকাশত সহায় কৰে আৰু এই পদ্ধতিটোক বিশেষকৈ লাৰ্নাৰ চেণ্টাৰ্ড মেথড বুলি কোৱা হয় শিক্ষাৰ্থী কেন্দ্ৰিক পদ্ধতি হিউৰিষ্টিক মেথড হৈছে এক প্ৰকাৰৰ শিক্ষাৰ্থী কেন্দ্ৰিক পদ্ধতি and teacher is just a facilitator ইয়াৰ পিছৰ পদ্ধতিটো হৈছে প্লেৱে মেথড যাক অসমীয়াত কোৱা হয় খেল পদ্ধতি আৰু এই পদ্ধতিটো উদ্ভাৱন কৰিছিলে ফ্ৰবেলে আৰু ইয়াৰ বিকাশ সাধন কৰাইছিলে হেনৰি কুকে গতিকে খেল পদ্ধতিৰ কিছুমান নীতি আমি দেখিবলৈ পাওঁ প্ৰথম হৈছে লাৰ্নিং বাই ডুইং ছেকেণ্ড হৈছে প্ৰিন্সিপল অফ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ থাৰ্ডটো হৈছে চাইল্ড চেণ্টাৰ্ড মেথড লাৰ্নিং বাই ডুইং মানে হৈছে নিজেই কিবা এটা কৰি শিকা গতিকে প্লেৱে মেথডত শিক্ষাৰ্থীসকলে শিক্ষা গ্ৰহণৰ কাৰণে তেওঁলোকে নিজেই কিছুমান কৰ্ম অভিজ্ঞতা কৰে বা তেওঁলোকে কিছুমান খেল পদ্ধতিৰ সহায়ত নিজেই কামটোৰ লগত ইনভলভ হয় আৰু জ্ঞান আহৰণ কৰে আৰু ইয়াত ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ ব্যক্তি পাৰ্থক্যৰ ওপৰতো গুৰুত্ব দিয়া হয় আৰু ই হৈছে এক প্ৰকাৰৰ শিক্ষাৰ্থী কেন্দ্ৰিক পদ্ধতি ইয়াৰ কিছুমান বৈশিষ্ট্য আছে ইট গিভছ প্লেজাৰ আনন্দ দিয়ে ফিজিকেল ৱৰ্ক টাৰ্নছ ইনটু এ এনজয়েবল এক্সপেৰিয়েঞ্চ আমি জানো যে ক্ৰিয়াই শিশুসকলক আনন্দ দিয়ে আৰু ফিজিকেল ৱৰ্ক টাৰ্নছ ইনটু এ এনজয়েবল এক্সপেৰিয়েঞ্চ আৰু শাৰীৰিক শ্ৰমে বা কৰ্মই এক প্ৰকাৰৰ আনন্দদায়ক অভিজ্ঞতা প্ৰদান কৰে দিছ ইজ মোৰ ফ্ৰীডম ইয়াত শিক্ষাৰ্থীসকলে যথেষ্ট স্বাধীনতা পায় প্লেয়িং ইজ এ নেচাৰেল প্ৰচেছ ফৰ চিলড্ৰেন আৰু আমি জানো যে ক্ৰীড়া বা খেল ধেমালি হৈছে শিশুসকলৰ এক প্ৰকাৰৰ প্ৰাকৃতিক প্ৰক্ৰিয়া নেক্সট পদ্ধতিটো হৈছে লাৰ্নিং বাই ডুইং কৰ্মৰ জৰিয়তে শিক্ষা ইট ৰিফাৰ্ছ টু এ থিয়ৰী অফ এডুকেশ্যন এক্সপাউণ্ডেড বাই আমেৰিকান ফিলচফাৰ জন ডিউয়ে এই লাৰ্নিং বাই ডুইং মেথডটো উদ্ভাৱন কৰিছিল ইটছ হেণ্ডছ অন এপ্ৰ'চ টু এ theory learning meaning students must interact with their environment in order to adapt and learn এই পদ্ধতিটোত শিক্ষাৰ্থীসকলে বিশেষকৈ তেওঁলোকৰ পৰিৱেশৰ লগত নিজকে এডাপ্ট কৰি ইয়াৰ পৰা পৰিৱেশৰ পৰা শিক্ষা লাভত গুৰুত্ব প্ৰদান কৰা হয় জন ডিউই ইমপ্লিমেণ্টেড দিছ আইডিয়া বাই ছেটিং আপ দ্য ইউনিভাৰ্চিটি অফ চিকাগো লেবৰেটৰী স্কুল আৰু তেখেতে জন ডিউয়ে এই পদ্ধতিটো ইমপ্লিমেণ্ট কৰিছিল ইউনিভাৰ্চিটি অফ চিকাগো লেবৰেটৰী স্কুলত ইট ইজ এক্টিভিটি মেথড চাইল্ড চেণ্টাৰ্ড মেথড গতিকে ই হৈছে এক প্ৰকাৰৰ এক্টিভিটি মেথড আৰু চাইল্ড চেণ্টাৰ্ড মেথড ইয়াত শিশুসকলে বিশেষকৈ কিছুমান টাস্ক কৰিবলগীয়া হয় গতিকে ই হৈছে টাস্ক অৰিয়েণ্টেড এণ্ড চাইল্ড চেণ্টাৰ্ড মেথড আমাৰ নেক্সট পদ্ধতিটো হৈছে প্ৰজেক্ট মেথডক অসমীয়াত কোৱা হয় প্ৰকল্প পদ্ধতি Project method of learning is the outcome of John Dewey's philosophy of pragmatism or experimentalism. John Deweyৰ pragmatism আৰু experimentalismৰ outcome হৈছে project method. Professor William Kilpatrick, a follower of John Dewey, was the originator of this method. জন ডিউৰ এগৰাকী ফলোৱাৰ তেওঁ হৈছে প্ৰফেচৰ উইলিয়াম পেট্ৰিক আৰু তেখেতেই এই পদ্ধতিটো আৱিষ্কাৰ কৰিছিল ইন দ্য ৱৰ্ডছ অফ কিলপেট্ৰিকৰ ভাষাত প্ৰজেক্ট ইজ এ হোল হাৰ্টেড পাৰ্পজফুল এক্টিভিটি ই হৈছে এক প্ৰকাৰৰ উদ্দেশ্য প্ৰণোদিত এক্টিভিটি বা প্ৰক্ৰিয়া প্ৰচিডিং ইন এ ছ'চিয়েল এনভাইৰনমেণ্ট আৰু এক প্ৰকাৰৰ সামাজিক পৰিৱেশত ইয়াক কৰা হয় ইট মিনছ ডেট ইট ইজ দ্য এক্টিভিটি চুজেন ফ্ৰম ৰিয়েল লাইফ চিটুৱেশ্যনছ গতিকে আমাৰ ৰিয়েল লাইফ চিটুৱেশ্যনৰ পৰা এই প্ৰজেক্ট পদ্ধতিৰ কাৰ্যসূচী গ্ৰহণ কৰা হয় আৰু ইয়াক ছ'চিয়েল ছেটআপতেই সম্পূৰ্ণ কৰা হয় প্ৰিন্সিপল অফ দিছ মেথড ইয়াৰ কিছুমান এই পদ্ধতিটোৰ কিছুমান মেথড আছে বা প্ৰিন্সিপল আছে সেয়া হৈছে প্ৰিন্সিপল অফ এক্টিভিটি ইয়াত কৰ্মৰ নীতিৰ ওপৰত গুৰুত্ব দিয়া হয় ছেকেণ্ডটো হৈছে প্ৰিন্সিপল অফ ইউটিলিটি অৰ্থাৎ ইয়াৰ উপযোগিতাৰ ওপৰত গুৰুত্ব দিয়া হয় কিদৰে আমাক এই পদ্ধতিটোৱে আমাৰ কেনেকুৱা ধৰণৰ উপযোগিতা আমি পাব পাৰোঁ বা কিদৰে আমাক ছ'চাইটিত এডজাষ্ট কৰাত বা শিকাত সহায় কৰে তাৰ ওপৰত গুৰুত্ব দিয়ে তাৰপিছত আছে প্ৰিন্সিপল অফ পাৰ্পছ অৰ্থাৎ ইয়াৰ উদ্দেশ্য এক প্ৰকাৰৰ উদ্দেশ্যৰ নীতিৰ ওপৰত গুৰুত্ব দিয়ে তাৰপিছৰটো হৈছে প্ৰিন্সিপল অফ ফ্ৰীডম ইয়াত স্বাধীনতাৰ কথাও ইয়াত উল্লেখ কৰা হৈছে যিহেতু ইয়াত শিক্ষাৰ্থীসকলে নিজৰ স্বতন্ত্ৰভাৱে কাৰ্যসূচীত অংশগ্ৰহণ কৰিব পাৰে আৰু তেওঁলোকে এক্সপিৰিয়েঞ্চ গোটাব পাৰে
ইয়াক তেওঁলোকে ৰিয়েল লাইফ চিটুৱেশ্যনত ইয়াৰ উপযোগিতাৰ গুৰুত্ব সম্পৰ্কে বুজি উঠিব পাৰে গতিকে এই পদ্ধতিটো খুবেই প্ৰয়োজনীয় ইয়াৰ কিছুমান ষ্টেপছ আছে প্ৰজেক্ট মেথড কৰিবৰ কাৰণে নাম্বাৰ 1 হৈছে প্ৰভাইডিং এ চিটুৱেশ্যন প্ৰথমে এটা চিটুৱেশ্যন প্ৰভাইড কৰা হয় শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক চিটুৱেশ্যন প্ৰভাইড কৰে তাৰপিছত চুজিং দ্য প্ৰজেক্ট তাৰপিছত প্ৰজেক্ট এটা তেওঁলোকে চুজ কৰে তাৰপিছত প্লেনিং এ প্ৰজেক্টটো তেওঁলোকে কিদৰে আগবঢ়াই নিব ইয়াক কিদৰে তেওঁলোকে ইমপ্লিমেণ্ট কৰিব ইয়াৰ ওপৰত গুৰুত্ব দি তেওঁলোকে কিছুমান প্লেনিং বা পৰিকল্পনা কৰে তাৰপিছত এক্সিকিউট কৰিবৰ কাৰণে ব্যৱস্থা লোৱা হয় তাৰপিছত ইভালুৱেট কৰা হয় ইয়াৰ ভাল ফলাফল বেয়া ফলাফল কি গুণ আছে কি দুখ আছে এইবিলাকৰ ওপৰত গুৰুত্ব দিয়া হয় তাৰপিছত ৰেকৰ্ডিং কৰা হয় ফাৰ্ডাৰ ইউজৰ কাৰণে বা ভৱিষ্যতৰ কাৰণে ইয়াক সংৰক্ষিত কৰা হয় আমাৰ নেক্সট পদ্ধতিটো হৈছে কুৱেশ্যন আনচাৰ মেথড চক্ৰেটিছ মেথড প্ৰশ্ন উত্তৰ পদ্ধতি বা চক্ৰেটিছ পদ্ধতি কিয়নো এই পদ্ধতিটো চক্ৰেটিছে প্ৰদান কৰিছিলে কাৰণে এই পদ্ধতিটোক কোৱা হয় চক্ৰেটিছ পদ্ধতি আৰু কুৱেশ্যন আনচাৰ মেথড ইজ এন অল্ড ষ্ট্ৰেটেজি অলছ' ন'ন এজ চক্ৰেটিক মেথড অফ টিচিং যিহেতু এই পদ্ধতিটো হৈছে এক প্ৰকাৰৰ পুৰণি পদ্ধতি আৰু ইয়াক চক্ৰেটিক মেথড অফ টিচিং বুলিও কোৱা হয় ইট ৱাজ ডেভেলপ বাই দ্য ফেমাছ ফিলচফাৰ চক্ৰেটিছে ইয়াক ডেভেলপ কৰিছিলে কুৱেশ্যন আনচাৰ মেথড ইজ কোৱাইট ইম্পৰ্টেণ্ট ই যথেষ্ট আমাৰ কাৰণে প্ৰয়োজনীয় হয় বিশেষকৈ দ্য কুৱেশ্যন ইজ এন এটেম্প টু ইভেলুৱেট দ্য নলেজ অফ ষ্টুডেণ্টছ ইন ৰেগাৰ্ড টু দ্য ছাবজেক্ট আৰু এই পদ্ধতিত বিশেষকৈ শিক্ষাৰ্থীসকলৰ জ্ঞান কিদৰে জোখা হয় বা কিদৰে তেওঁলোকৰ জ্ঞান আহৰণ কৰিছে নে কৰা নাই জানিবলৈ চেষ্টা কৰা হয় কিছুমান কুৱেশ্যন আনচাৰ তেওঁলোকৰ সন্মুখত ৰখা হয় আৰু ছাত্ৰ ছাত্ৰীসকলে উত্তৰ দিবলৈ যত্ন কৰে আৰু এই উত্তৰসমূহৰ ওপৰত ভিত্তি কৰি শিক্ষকে তেওঁলোকৰ শিক্ষণ কাৰ্য বিবেচনা কৰিব পাৰে নেক্সট পদ্ধতিটো হৈছে ডেল্টন মেথড আৰু ইয়াক প্ৰদান কৰিছিলে হেলেন পাৰখুৰ্ষ্ট কোঅপাৰেশ্যন এণ্ড ইণ্টাৰেকশ্যন অফ ষ্টুডেণ্ট গ্ৰুপ লাইফ ইট ফিচাৰ্ছ ফ্ৰীডম অফ মুভমেণ্ট এণ্ড চইচ অফ মেটেৰিয়েল বাই ষ্টুডেণ্টছ ইয়াত বিশেষকৈ কোঅপাৰেশ্যন আৰু ইণ্টাৰেকশ্যনৰ ওপৰত গুৰুত্ব দিয়া হৈছে দ্য ডেল্টন প্লেন ইজ এ মেথড অফ এডুকেশ্যন বাই হুইচ pupils work at their own pace and receive individual help from the teacher when necessary ইয়াত শিক্ষাৰ্থীসকলে তেওঁলোকে নিজে শিক্ষা লাভ কৰিবৰ কাৰণে যত্ন কৰে আৰু শিক্ষকসকলে যদিহে প্ৰয়োজন অনুভৱ কৰে ছাত্ৰ ছাত্ৰীসকলে যে তেতিয়া শিক্ষকে তেওঁলোকক সহায় কৰে দেয়াৰ ইজ ন' ফৰ্মেল ক্লাছ ইনষ্ট্ৰাকশ্যন আৰু ইয়াত কোনো ধৰণৰ আনুষ্ঠানিক ক্লাছ ইনষ্ট্ৰাকশ্যনৰ ব্যৱস্থা নাই ষ্টুডেণ্টছ ড্ৰ আপ টাইম টেবলছ এণ্ড are responsible for finishing the work on their syllabus or assignments আৰু শিক্ষাৰ্থীসকলে তেওঁলোকৰ চিলেবাছ সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত বা এছাইনমেণ্ট সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ টাইম টেবুল ফ'ল' কৰা নহয় তেওঁলোকে নিজে টাইম টেবুল ফ'ল' কৰিব আৰু এইবিলাক সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত তেওঁলোক নিজে ৰেছপঞ্চিবল হ'ব নেক্সট পদ্ধতিটো হৈছে টিম টিচিং মেথড বা ইয়াক অসমীয়াত কোৱা হয় দল শিক্ষা পদ্ধতি গ্ৰুপ অফ 2 or more teachers working together to plan conduct and evaluate the learning activities for the same group of learners দুজন বা দুজনতকৈ বেছি শিক্ষক তেওঁলোকে টিম হৈ ইয়াত ছাত্ৰ ছাত্ৰীসকলক শিক্ষা প্ৰদান কৰে Quinn and Cantor 1984 defined team teaching as simply teamwork between two qualified instructors who together make presentations to an audience ইয়াত কোৱা হৈছে দুজন কোৱালিফাইড ইনষ্ট্ৰাক্টৰে কি কৰে কাম কৰে আৰু ইয়াত তেওঁলোকে একেলগ হৈ প্ৰেজেণ্টেশ্যন আগবঢ়ায় অডিয়েন্সৰ সন্মুখত অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে দলবদ্ধভাৱে তেওঁলোকক শিক্ষা প্ৰদান কৰে টিম টিচিং ৱাজ ফাৰ্ষ্ট ইণ্ট্ৰডিউচড ইন হাৰ্ভাৰ্ড ইউনিভাৰ্চিটি ইন 1955 এই বৰ্ষত এইখন হাৰ্ভাৰ্ড ইউনিভাৰ্চিটিত টিম টিচিং ফাৰ্ষ্ট ইণ্ট্ৰডিউচ কৰা হৈছিল দ্য নীড অফ team teaching was focused first of all by Francis Chase in University of Chicago আৰু ইয়াক ফাৰ্ষ্ট ফ'কাছ কৰিছিলে টিম টিচিঙৰ গুৰুত্বটো প্ৰয়োজনীয়তা ফ্ৰেন্সিছ চেইজ ইন ইউনিভাৰ্চিটি অফ চিকাগোৱে আমাৰ নেক্সট পদ্ধতিটো হৈছে ডিছকাশ্যন মেথড মানে হৈছে আলোচনা পদ্ধতি ডিছকাশ্যন ইজ ইম্পৰ্টেণ্ট টু লাৰ্ণিং in all disciplines because it helps students process information rather than simply receive it. ডিছকাশ্যন পদ্ধতি বা আলোচনা পদ্ধতি
অতি গুৰুত্বপূৰ্ণ পদ্ধতি কিয়নো ইয়াত ছাত্ৰ ছাত্ৰীসকলে কেৱল শিক্ষকৰ পৰা জ্ঞান আহৰণৰ বাবে তেওঁলোকে শিক্ষকৰ সন্মুখত বহি শিক্ষকৰ কথা শুনি নাথাকে ইয়াৰ সলনি ছাত্ৰ ছাত্ৰীসকলে নিজেও ইয়াত ইনভলভ হ'বলৈ সুবিধা পায় বা তেওঁলোকে আলোচনা কাৰ্যত অংশগ্ৰহণ কৰিব পাৰে ইয়াৰ কিছুমান সুবিধা আছে এডভান্টেজেছ আছে ইফেক্টিভ লাৰ্ণিং to emphasis on students' experience, 3. Development of critical thinking, 4. Participation by everybody, 5. Self-expression, 6. Peer learning is one of the most direct benefits resulting from the discussion method. ইয়াত ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে আলোচনাত অংশগ্ৰহণ কৰে গতিকে তেওঁলোকে প্ৰত্যেকে ইয়াত অংশগ্ৰহণৰ সুবিধা পায় তেওঁলোকে নিজক প্ৰকাশ কৰাৰ সুবিধা পায় তেওঁলোকৰ ক্ৰিটিকেল থিংকিং ডেভেলপ কৰিব পাৰে ইয়াৰ উপৰি ষ্টুডেণ্টছে তেওঁলোকৰ নিজৰ অভিজ্ঞতাসমূহৰ ওপৰতো গুৰুত্ব দিয়ে গতিকে এইবিলাক হৈছে এই পদ্ধতিৰ কিছুমান এডভান্টেজেছ ডিসএডভান্টেজেছ হৈছে one dominate with personal feeling chances of deviation from topic dominance by one person it requires preparation by students also require high skill instructor or teacher ইয়াৰ কিছুমান দুৰ্বলতা আছে সেইবিলাক হৈছে কিছুমান শিক্ষাৰ্থী খুব ডমিনেটিং থাকিব পাৰে তেওঁলোকে আন শিক্ষাৰ্থীতকৈ নিজক বেছি অংশগ্ৰহণ কৰোৱাব পাৰে বা কেতিয়াবা কিছুমান ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলে মেইন টপিকৰ পৰা আঁতৰি যোৱাও দেখিবলৈ পোৱা যায় ইয়াৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে প্ৰিপাৰেশ্যনৰ প্ৰয়োজন থাকে আৰু ইয়াৰ কাৰণে ইনষ্ট্ৰাক্টৰ বা শিক্ষক এগৰাকী হাইলি স্কিল্ড হোৱাৰ প্ৰয়োজনীয়তা আছে আমাৰ নেক্সট পদ্ধতিটো হৈছে প্ৰব্লেম সলভিং মেথড এই প্ৰব্লেম সলভিং মেথড অফ টিচিং ইজ দ্য লাৰ্ণিং মেথড ডেট এলাউ চিলড্ৰেন টু লাৰ্ণিং বাই ডুইং তেওঁলোকে কৰ্মৰ জৰিয়তে ইয়াত শিক্ষা গ্ৰহণৰ সুবিধা পায় দিছ ইজ বিকজ দে আৰ গিভেন এক্সাম্পলছ এণ্ড ৰিয়েল ৱৰ্ল্ড চিটুৱেশ্যন চ' ডেট দ্য থিয়ৰী বিহাইণ্ড ইট কেন বি আণ্ডাৰষ্টুড বেটাৰ এজ ৱেল এজ প্ৰেক্টিচ উইথ ইটছ নিউ কনচেপ্ট অৰ স্কিল টট অন টপিক অফ হোৱাট was previously learned in class before moving into another topic at hand. ইয়াৰ কিছুমান পদ্ধতি আছে প্ৰব্লেম সলভিং মেথডৰ ডিফাইন দ্য প্ৰব্লেম যিটো প্ৰব্লেম থাকিব তাক সংজ্ঞাকৰণ কৰা হয় ব্ৰেইনষ্টৰ্মিং সলিউশ্যনছ ছাত্ৰ ছাত্ৰীসকলৰ মাজত ব্ৰেইনষ্টৰ্মিং প্ৰচেছৰ জৰিয়তে নেক্সট ষ্টেপটো কৰা হয় তাৰপিছত পিকে সলিউশ্যনবিলাক লোৱা হয় তাৰপিছত ইমপ্লিমেণ্ট দ্য সলিউশ্যন ইন ৰিয়েল লাইফত সলিউশ্যনবিলাক ইমপ্লিমেণ্ট কৰা হয় তাৰপিছত ৰিজাল্ট ৰিভিউ কৰা হয় প্ৰব্লেম সলভিং মেথড মে বি ডিফাইন এজ প্লেণ্ড এটেক আপন এ ডিফিকাল্টি ফৰ দ্য পাৰ্পজ অফ ফাইণ্ডিং এ সলিউশ্যন নেক্সট টপিকটো ব্ৰেইন ষ্টৰ্মিং মেথড আৰু ইয়াক ডেভেলপ কৰিছিলে অছবৰ্ণে 1963 চনত ইন দিছ মেথড ষ্টুডেণ্ট ডিছকভাৰ্ড নিউ আইডিয়াছ থটছ এণ্ড ৰেছপন্স ভেৰি কুইকলি তেওঁলোকে ইয়াত নিজৰ নতুন নতুন চিন্তা ধাৰণা বিকাশ সাধন কৰিব পাৰে আৰু তেওঁলোকে অতি খৰকটীয়াভাৱে তেওঁলোকে ইয়াক ৰেছপন্স দিব পাৰে ব্ৰেইন ষ্টৰ্মিং ইজ এ গ্ৰুপ এক্টিভিটি টেকনিক বাই হুইচ এফৰ্টছ আৰ মেড টু find a conclusion for a specific problem by gathering a list of ideas spontaneously contributed by its members ইয়াত বিশেষকৈ শিশুসকলে তেওঁলোকে এটা বিশেষ প্ৰব্লেমৰ ওপৰত তেওঁলোকে নিজৰ মতামতসমূহ আগবঢ়ায় আৰু এইবিলাক লিষ্ট আউট কৰা হয় লিষ্ট আউট কৰাৰ পিছত তেওঁলোকৰ সলিউশ্যন উলিওৱা হয় ইয়াৰ কিছুমান ৰুল আছে নাম্বাৰ 1 অবজাৰভেশ্যন এট এ টাইম এটা সময়ত এটা অবজাৰভেশ্যন কৰা হয় ষ্টে ফ'কাছড তাৰপিছত আছে এনকাৰেজ ৱাইল্ড আইডিয়াছ ডিফাৰ জাজমেণ্ট বিল্ড অন দ্য আইডিয়াছ অফ আদাৰ্ছ ইয়াত বিভিন্ন ধৰণৰ আইডিয়াবিলাক লোৱা হয় আৰু সেই আইডিয়াবিলাক গেডাৰ কৰাৰ পিছত লিষ্ট কৰাৰ পিছত কনক্লুজন ওলোৱা হয় থেংক ইউ